আজি 1430 ভাস্করাব্দৰ ফাগুন মাহৰ 4 তাৰিখ 2024 খ্ৰীষ্টাব্দৰ 17 ফেব্ৰুৱাৰী শনিবাৰ সংখ্যাতত্বৰ মতে আজি মংগল গ্ৰহৰ ক্ষতিকাৰক দিন এবাৰ আহিছো আমি ৰাশিসমূহৰ মাজলৈ প্ৰথমটো ৰাখি লৈছো মেখ ৰাখিৰ জাতক জাতিকাৰ বাবে আজি দিনটো হৰিয়ৰ অখান্তি কাৰক হ'ব পাৰে পৰিয়ালত মানসিক অখান্তিৰ প্ৰেম প্ৰীতিটো অযথা সন্দেহৰ যুগ আছে শিক্ষার্থী অধ্যয়ন কেন্দ্ৰিক অখান্তি ভোগ কৰিব পাৰে শিল্পী সাহিত্যিক ক্ৰীড়াবিদৰ মনৰ উৎসাহ বৃদ্ধি আৰু উন্নতি কাৰক হ'ব পাৰে ৰাজনৈতিক সমাজকৰ্মী অস্থিৰতা বাঢ়িব পাৰে আৰ্থিক বাণিজ্যৰ কৰ্মক্ষেত্ৰত অলপ খেলি মেলি দেখা দিব পাৰে সংখ্যাতত্বৰ মতে শুভকাৰক হ'ব আজি দিনটো মেখ ৰাখিৰ জাতক জাতিকাসকলৰ পৰৱৰ্তী ৰাখি লৈছো আমি বৃষ ৰাখিৰ বাবে আজি দিনটো শাৰীৰিক ক্ষেত্ৰত শুভকাৰক মানসিক প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰত শুভকাৰক শিক্ষাৰ্থীয়ে নতুন পৰিকল্পনাৰে আগবাঢ়িব পাৰিব শিল্পী সাহিত্যিক সমাজকৰ্মী আৰু সংবাদকৰ্মীৰ কিছু উন্নতি কাৰক আছে ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ সুনাম লাভৰ যোগ আৰ্থিক কৰ্ম আৰু বাণিজ্যিক ক্ষেত্ৰত কিছু লাভৱান হ'ব সংখ্যাতত্বৰ মতে শুভকাৰক হ'ব মিথুন ৰাশিসকলৰ আজিৰ দিনটো শৰীৰৰ শুভাশুভ মিশ্ৰিত কাৰক আছে মানসিক ক্ষেত্ৰত শুভদায়ক হ'ব প্ৰেম প্ৰীতি পাৰিবাৰিক দিশত সুশান্তি থাকিব শিক্ষাৰ্থীৰ সুশান্তি লাভৰ যোগ সাহিত্য সংস্কৃতিৰে যুক্ত সকলৰো শুভকাৰক নহ'ব ৰাজনৈতিক সমাজকৰ্মী আৰু বুদ্ধিজীৱীৰ আহানৰো উন্নতিমূলক আছে কৰ্ম বাণিজ্য আৰু আৰ্থিকত কিছু লাভৱান হ'ব সংখ্যাতত্বৰ মতে শুভাশুভ মিশ্ৰিত কাৰক হ'ব কৰ্কট ৰাশি জাতক জাতিকাৰ বাবে আজিৰ দিনটো শৰীৰৰ শুভকাৰক হ'ব যদিও মনৰ কিছু অশান্তি হ'ব পাৰে বন্ধুৰ সৈতে বিচ্ছেদ হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকতো অযথা অশান্তিৰ যুগ শিক্ষাৰ্থীৰ নতুন সমস্যা বাঢ়িব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াত জড়িত সকলৰ হতাশাৰ মাজতো কিছু সফলতাৰ যুগ ৰাজনীতি আৰু সমাজ সেৱাত জড়িত লোকৰ ব্যস্ততা বাঢ়িব কৰ্ম বাণিজ্যৰ আৰ্থিকত মধ্যমীয়া কাৰক সংখ্যাতত্বৰ মতে অশুভ কাৰক আছে সিংহ ৰাশিৰ জাতক জাতিকাৰ বাবে আজি দিনটো শৰীৰৰ অলপ অশান্তিৰ যুগ মানসিক ক্ষেত্ৰত শুভ প্ৰেম আৰু পাৰিবাৰিক দিশতো শান্তিকাৰক শিক্ষাৰ্থী উচ্চ শিক্ষাৰ ক্ষেত্ৰত শুভ ক্ৰীড়া সাহিত্য সংস্কৃতি যুক্তসকলৰ আৰ্থিক দিশত অশুভ কাৰক হ'ব সমাজকৰ্মী আৰু ৰাজনীতিকৰ অতি ব্যস্ততাৰ যুগ আছে আৰ্থিক বাণিজ্যৰ কৰ্মক্ষেত্ৰত কিছু শুভ কাৰক সংখ্যাতত্বৰ মতে মিশ্ৰিত ফলদায়ক হ'ব কন্যা ৰাশিসকলৰ আজি দিনটো শৰীৰৰ সুশান্তি থাকিব মনৰ কিছু অশান্তি থাকিব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত মধ্যমীয়া শিক্ষাৰ্থীৰ মানসিক উৎসাহ বৃদ্ধি পাব সাহিত্য সংস্কৃতিৰ যুক্তসকল নতুন কৰ্মত ব্যস্ত থাকিব ৰাজনৈতিক বুদ্ধিজীৱীৰ চিন্তা বাঢ়িব পাৰে আৰ্থিক বাণিজ্যৰ কৰ্মত শুভ কাৰক আছে সংখ্যাতত্বৰ মতে দিনটো মধ্যমীয়া কাৰক হ'ব তুলা ৰাশিৰ জাতক জাতিকাৰ আজিৰ দিনটোৰ শৰীৰৰ শাৰীৰিক ক্ষেত্ৰত কিছু অশান্তি হ'ব পাৰে মনৰ চিন্তা ভাৱনা কিছু বাঢ়িব পাৰে প্ৰেম আৰু পাৰিবাৰিক ক্ষেত্ৰত সুশান্তিত বাধাৰ যোগ আছে শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত তৎপৰতা বাঢ়িব শিল্পী সাহিত্যিক ক্ৰীড়াবিদ আৰু সংবাদকৰ্মীৰ মনৰ শান্তি বিঘ্নিত হ'ব পাৰে ৰাজনৈতিক সমাজকৰ্মীৰ ভ্ৰমণত কষ্টৰ যোগ আছে আৰ্থিক বাণিজ্যৰ কৰ্মত শুভ কাৰক সংখ্যাতত্বৰ মতে অশুভ কাৰক হ'ব ঋষিক ৰাশিৰ বাবে আজিৰ দিনটো শৰীৰৰ শুভ কাৰক যদিও পেটৰ ৰোগ কিছু হ'ব পাৰে মানসিক দৃঢ়তা অটুট থাকিব প্ৰেম প্ৰীতি পাৰিবাৰিক ক্ষেত্ৰত তথা সাংসাৰিক ক্ষেত্ৰত সুশান্তি লাভৰ যোগ শিল্পী সাহিত্যিকৰ মানসিক চিন্তা বৃদ্ধি পাব যদিও উন্নতি সাধন হ'ব ৰাজনীতি আৰু সমাজকৰ্ম জড়িতসকলৰ অস্থিৰতাৰ যুগ আৰ্থিক ব্যৱহাৰ কৰ্মক্ষেত্ৰত শুভ কাৰক সংখ্যাতত্বৰ মতে শান্তিকাৰক ধনুৰাশিৰ বাবে দিনটো শাৰীৰিক ক্ষেত্ৰত শুভাশুভ মিশ্ৰিত কাৰক কোনো বিশেষ ঘটনাই মানসিক অশান্তি দিব পাৰে প্ৰেম প্ৰীতি পাৰিবাৰিক ক্ষেত্ৰত শুভ আছে শিক্ষাৰ্থীৰ উৎসাহ উদ্দীপনা বৃদ্ধিৰ যুগ সাহিত্যিক খেলুৱৈ আৰু শিল্পী উন্নতিমূলক কৰ্মত নিয়োজিত হ'ব ৰাজনীতিক বুদ্ধিজীৱী সমাজকৰ্মীৰ কষ্টদায়ক আছে কৰ্ম বাণিজ্য আৰু আৰ্থিকত কিছু সুফল পাব সংখ্যাতত্বৰ মতে শুভ কাৰক মকৰ ৰাশিৰ জাতক জাতিকাৰ আজিৰ দিনটো শৰীৰত সামান্য ৰোগৰ যুগ আছে মনৰ কিছু অশান্তি থাকিব পাৰে প্ৰেম প্ৰীতি পাৰিবাৰিক ক্ষেত্ৰত মধ্যমীয়া শিক্ষাৰ্থীৰ মনৰ দৃঢ়তা বাঢ়িব সাহিত্য সংস্কৃতি যুক্তসকলৰ সফলতাত বাধা হ'ব পাৰে ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ সুনাম অৰ্জনৰ যুগ কৰ্মক্ষেত্ৰ বাণিজ্যৰ আৰ্থিক দিশত সামান্য লাভৱান হ'ব সংখ্যাতত্বৰ মতে অশুভ কাৰক কুম্ভ ৰাশিৰ জাতক জাতিকাৰ দিনটো শৰীৰৰ অশান্তি হ'ব পাৰে মনৰো অশান্তি থাকিব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত শুভ শিক্ষাৰ্থীৰ উচ্চাকাংক্ষাই কিছু অশান্তি দিব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াৰ লগত জড়িতসকলৰ উন্নতি কাৰক ৰাজনৈতিক সমাজকৰ্মীৰ বিশেষ লাভৰ আশাত চেঁচা পানী পৰিব পাৰে কৰ্মক্ষেত্ৰ বাণিজ্যৰ আৰ্থিকত অলপ সকাহ সংখ্যাতত্বৰ মতে অশান্তি কাৰক মীন ৰাশিসকলৰ আজিৰ দিনটো শাৰীৰিক সুস্থতাৰ যুগ আছে মনৰ সুশান্তি বাঢ়িব প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰত শুভদায়ক শিক্ষাৰ্থী অধ্যয়নৰ ক্ষেত্ৰত কিছু অশান্তি থাকিব সাহিত্যিক শিল্পী খেলুৱৈৰ মনৰ উৎসাহ উদ্দীপনা বৃদ্ধি পাব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ লাভৰ যুগ কৰ্ম বাণিজ্যৰ আৰ্থিকত কিছু শুভ কাৰক সংখ্যাতত্বৰ মতে শুভ কাৰক এইবাৰ আগবাঢ়িছো আমাৰ ৰাজ্য অসমৰ ৰাশিফলৰ মাজলৈ আজিৰ দিনটো অসমৰ কি ধৰণৰ হ'ব সেয়া এই মুহূৰ্তত আপোনালোকক জনাইছো আজি ৰাজ্যৰ ৰাজনীতিপতি চন্দ্ৰ বৃষ ৰাশিত আছে চন্দ্ৰ নৱমত বুধ আৰু শুক্ৰ দশমত ৰবি ৰাজ্যখনৰ বাবে কিছু শুভ কাৰক হৈছে ফলত ৰাজ্যৰ উন্নয়ন খণ্ড সামান্য উন্নত হ'ব আনহাতে চন্দ্ৰৰ পঞ্চমত কেতু নৱমত মংগল দশমত শনি আৰু দ্বাদশত বৃহস্পতি গ্ৰহৰ অৱস্থানৰ ফলত ৰাজ্যখনৰ বিভিন্ন ক্ষেত্ৰত অশুভৰ প্ৰভাৱ পৰিব চৰকাৰ প্ৰশাসনৰ আভ্যন্তৰীণ অশান্তি থাকিব পাৰে জনসাধাৰণ ৰোগ কৃষ্ট হত্যা আত্মহত্যা হিংসাত্মক ঘটনা দুৰ্ঘটনা হানি বিঘিনি হ'ব পাৰে সংখ্যাতত্বৰ মতে আজি ৰাজ্যখনৰ বাবে মংগল গ্ৰহৰ ক্ষতিকাৰক দিন আৰু ইয়াৰ মালে আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই যোগাযোগৰ নম্বৰ 9102644461